মইনা অ মইনা চাও বাহিৰত মেলি থোৱা কাপোৰখিনি লৈ আনগৈচোন বৰষুণ আহিব যেন পাইছো আকাশখন একেবাৰে কলা মেঘে ছানি ধৰিছে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনৰ উদ্যোগত ইউটিউব চেনেল নলেজ হাবৰ সহযোগত প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীক শৈক্ষিক সহযোগিতা আগবঢ়োৱাৰ বাবে এক যুগান্তকাৰী পদক্ষেপ সকলোৱে মোৰ লগে লগে গাবা দেই ঘড়ীটিয়ে কয় শুনা টিক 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 সময় গৈছে উৰি ঠিক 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 ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ 218গৰাকী শিক্ষক শিক্ষয়িত্ৰীয়ে প্ৰস্তুত কৰি উলিয়াইছে প্ৰাথমিক বিদ্যালয়ৰ 218টা নিৰ্বাচিত অনলাইন পাঠদানৰ ভিডিঅ' Hello my dear students, today I am going to teach you Beginner's English Class 2 Lesson 4 and the name of the Lesson 4 is Keep Healthy. 2468 মিনিটৰ এই পাঠদানত সামৰি লোৱা হৈছে ক-শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈ ৰাজ্যখনৰ প্ৰাথমিক বিদ্যালয়ৰ কণ কণ ছাত্ৰ ছাত্ৰীক সহায়ৰ হাত আগবঢ়াবলৈ আপোনালোকৰ কাষত 1949 চনৰ পৰাই অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলন জাপান এখন সৰু দেশ আৰু জাপান প্ৰাকৃতিক সম্পদত চহকী নহয় তথাপিও কিন্তু জাপান মৰমৰ মইনাহঁত আজি তোমালোকক মই এটি মজাৰ সাধু কম শিক্ষাৰ্থীসকল তোমালোকে কেতিয়াবা বায়ুত দেখিছানে নিশ্চয় দেখা নাই কিন্তু বায়ু সকলোতে আছে আচলতে বায়ুৰ উপস্থিতি আমি অনুভৱহে কৰিব পাৰোঁ চকুৰে দেখা নাপাওঁ ভিডিঅ'বোৰ চাওক আৰু প্ৰাথমিক বিদ্যালয়ৰ সকলো ছাত্ৰ ছাত্ৰীক ভিডিঅ'বোৰ চাবলৈ সুবিধা কৰি দিয়ক